নমস্কার, টাইমেটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা ব্ৰেকিং নিউজ। পুলৱামা কাণ্ডৰ পুনৰ পুনৰাবৃত্তি হোৱাৰ ভয়ংকৰ ষড়যন্ত্ৰ ৰচিছিল সন্ত্ৰাসবাদী সংগঠনে, কিয়নো জম্মু কাশ্মীৰৰ এটা বাছ আস্থানত উদ্ধাৰ হৈছে 7 কেজি ওজনৰ IED। এই গুৰুত্বপূৰ্ণ খবৰটো জনাইছোঁ টাইমেটৰ দৰ্শকসকলক। পুলৱামা কাণ্ডৰ পুনৰাবৃত্তিৰ ভয়ংকৰ ষড়যন্ত্ৰ ৰচিছিল সন্ত্ৰাসবাদী সংগঠনে, আৰু দুবছৰৰ পূৰ্বে আজিৰ দিনটোতে ভয়ংকৰ আক্ৰমণৰ ঘটনা সংঘটিত হৈছিল পুলৱামাত। জম্মুৰ বাছ আস্থানত IED উদ্ধাৰ হোৱাৰ পাছতে সম্প্ৰতি চেপা উত্তেজনাই বিৰাজ কৰিছে, আৰু 7 কিলোগ্ৰাম IED-ক লৈ এতিয়া সন্ত্ৰাসৰ সৃষ্টি হৈছে সমগ্ৰ অঞ্চলজুৰি, সমগ্ৰ দেশজুৰি ইতিমধ্যে চৰ্চা আৰম্ভ হৈছে। বোমা বিশেষজ্ঞই উপস্থিত হৈ ইতিমধ্যেই নিষ্ক্ৰিয় কৰিছে IED কেইটা, আৰু ঘটনা সন্দৰ্ভত ইতিমধ্যেই নিৰাপত্তাৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এজন লোকক। ধৃত লোকজনৰ নাম সুহেল বুলি প্ৰকাশ কৰা হৈছে, আৰু কাৰ নিৰ্দেশত সুহেলে ইমান ওজনৰ IED লৈ আহিছিল, কেনেধৰণৰ ষড়যন্ত্ৰ ৰচিছিল, সেই সন্দৰ্ভত এই পৰ্যন্ত কোনো ধৰণৰ নিশ্চিত তথ্য আহি পৰা নাই। ধৃত লোকজন আলবাদৰ সন্ত্ৰাসবাদী সংগঠনৰ সদস্য বুলি ইতিমধ্যে আৰক্ষীয়ে সদৰি কৰিছে। টাইমেটৰ আনখন স্ক্ৰীণত আমি কিছু দৃশ্যাংশ দেখুৱাইছোঁ। এই স্থিৰচিত্ৰ কেইখনত থকা IED কেইটা হৈছে 7 কেজি ওজনৰ। আৰু আনহাতে এটা বাছ আস্থান দেখুৱাইছোঁ, জম্মুৰ এইটো বাছ আস্থানতেই ৰখা হৈছিল IED কেইটা, আৰু সৌভাগ্যক্ৰমে ভয়ংকৰ বিপদৰ পৰা ৰক্ষা পৰিল জম্মু। আৰু দুবছৰৰ পূৰ্বে আজিৰ দিনটোতে এনেধৰণৰ ঘটনা সংঘটিত হৈছিল পুলৱামাত। এক যি ঘটনা সংঘটিত হৈছিল, 44গৰাকীকৈ বীৰ শ্বহীদে প্ৰাণ দিবলগীয়া হৈছিল, আৰু তেনে পৰিপ্ৰেক্ষিতত আজিকো প্ৰতি সেই দাবানল, সেই ক্ষোভৰ জুই অথবা শোকৰ জুই আজি পৰ্যন্ত নুমোৱা নাই। আৰু তেনে পৰিপ্ৰেক্ষিতত তেনে এক ভয়ংকৰ ঘটনাই পুনৰাবৃত্তি হ'বলৈ গৈছিল, তেনে ষড়যন্ত্ৰ বলি হ'বলৈ গৈছিল ভাৰতবৰ্ষ, আৰু তাৰ মাজতেই 7 কেজি ওজনৰ IED উদ্ধাৰক লৈ এতিয়া সষ্টম হৈ পৰিছে সমগ্ৰ নিৰাপত্তা বাহিনী সষ্টম হৈ পৰিছে। আৰু লগতে এজনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে, লোকজনৰ নাম সুহেল বুলি জানিব পৰা গৈছে, আৰু আলবাদৰ সন্ত্ৰাসবাদী সংগঠনৰ সৈতে জড়িত বুলি ইতিমধ্যে নিৰাপত্তাৰক্ষীয়ে সদৰি কৰিছে সংবাদ মাধ্যমৰ সন্মুখত। আৰু সমগ্ৰ ঘটনা পোহৰলৈ অহাৰ পাছত এতিয়া চেপা উত্তেজনাই বিৰাজ কৰিছে সমগ্ৰ দেশজুৰি। এই বিষয়টোৰ সন্দৰ্ভত এতিয়া চৰ্চা আৰম্ভ হৈছে।